ভাগিনৰ হৈতে পলাই গল মামী। মই আজি মোৰ ভাগিনটো মোৰ নিজৰ পত্নীটো লৈ গ'ল। ভাগিনাকে মামীক কোনো ভাল পায় নেকি? ভাগিনাকে মামীক ভাল পায় কেনে পলাই লৈ গৈছে? লাভ ট্ৰায়াংগলত এইবাৰ মামা ভাগিন আৰু মামী যেন কৈ গ'ল প্ৰেমতকৈ মোমাই ডাঙৰ নহয়, কাৰণ মামীৰ প্ৰেমত পৰি ভাগিনে কৰি দিলে এই কাণ্ড। নিজৰ মামীয়কেই পলুৱাই নিলে পাখণ্ড ভাগিনে। ইয়াৰ পাছতেই দুৰ্ভগীয়া মামাৰ ভাষ্য, গাখীৰ খুৱাই হাপ পুহিছিলোঁ মই, গাখীৰ খুৱাই মই তেতিয়া পুহি থৈ দিছিলোঁ ঘৰত, কাৰণ হৰচন্দ্ৰ নামৰ লোকজনে কভিডৰ সময়ত নিজৰ ভগ্নীৰ মৃত্যুৰ পিছত নিথৰুৱা ভাগিনক নিজৰ ঘৰত ৰাখিছিল, খুৱাইছিল, পিন্ধাইছিল, পঢ়াই শুনাই ডাঙৰ মানুহ কৰিব বিচাৰিছিল মামাই। কিন্তু ভাগিন ইমানেই ডাঙৰ মানুহ হ'ল যে মামীয়কেই পলুৱাই নিব পৰা হ'ল। সভ্য মাজক লজ্জিত কৰা এই জঘন্য ঘটনা শুৱালকুছিত সংঘটিত হৈছে। নিউজ ডেস্ক ৰিপৰ্ট, আছাম মিডিয়া 24।